চ' হেল্ল' এভৰিৱান ৱেলকাম টু উৎপল কেমেষ্ট্ৰি আজিৰ ভিডিঅ'টোত আমি তোমালোকৰ ইনঅৰ্গেনিকৰ আমাৰ যি যিবিলাক মেইন গ্ৰুপ কেমেষ্ট্ৰী আছে মেইন গ্ৰুপ কেমেষ্ট্ৰিৰ পৰা যিখিনি বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন য'ৰ য'ৰ পৰা মানে তোমালোকৰ অলৰেডি কুৱেশ্যন আহি গৈছে তেনেকুৱা কুৱেশ্যনবোৰ পিক কৰিছোঁ আৰু বহুত ধুনীয়া ধুনীয়া কুৱেশ্যন এটা তোমালোকৰ লাভ হ'ব চ' ভিডিঅ'টো বনাইছোঁ চ' তোমালোকে শেষলৈকে চাবা যিবিলাকৰ মানে শেষলৈকে চাবা আৰু লগতে ডেছক্ৰিপশ্যনত কুৱেশ্যনৰ কুৱেশ্যন পেপাৰখনৰ পি ডি এফটো থাকিব তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিবা অ'কে আহোঁ আমি প্ৰথম কুৱেশ্যনটোলৈকে কি দিছে চোৱা দ্য কাৰেক্ট ষ্টেটমেণ্ট এমং ওৱান টু থ্ৰী ৰিগাৰ্ডিং গ্ৰুপ থাৰ্টিন অ'কে গ্ৰুপ থাৰ্টিনৰ ভিতৰত আমাক কি থাকে বৰণ এলুমিনিয়াম গেলিয়াম ইণ্ডিয়াম এণ্ড থিলিয়াম ন আমাক কি দিছে যে প্ৰথম কুৱেশ্যনটো দিছে ষ্টেটমেণ্টকেইটা সুধিছে আৰু কোনকেইটা কাৰেক্ট আমাক সুধিছে বৰণ ট্ৰাই অক্সাইড ইজ এচিডিক অ'কে বৰণ ট্ৰাই অক্সাইড এচিডিক বুলি ক'ব গ'লে ধৰক প্ৰথম কথা আমি প্ৰথম দিনাই পঢ়িছিলোঁ মানে ইনঅৰ্গেনিকৰ যিখন ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পেপাৰ চলিউচন কৰাইছিলোঁ তাতেও এইটো কুৱেশ্যন আহিছিল অলৰেডি বৰণ টাই অক্সাইড সঁচাই এচিডিক হয় অ'কে বৰণ এচিডিক লগতে তোমাৰ এলুমিনিয়াম গেলিয়াম এইখিনি তোমাৰ এমফটেৰিক হয় আৰু বাকী পিছৰ কেইটা তোমাৰ বেছিক হয় অ'কে অক্সাইড অফ এলু এলুমিনিয়াম এণ্ড গেলিয়াম আৰ এমফটেৰিক কাৰেক্ট অক্সাইড অৱ ইণ্ডিয়াম এণ্ড হেলিয়াম আৰ বেছি অলৰেডি মই কৰাই দিছোঁ তোমালোকে যদি চোৱা নাই ডিব্ৰুগড় ইউনিভাৰ্চিটি প'ষ্ট গ্ৰেজুৱেটৰ পেপাৰখন ইনঅৰ্গেনিকৰ চলিউচনটো তেতিয়া চাব পাৰা তাতো আছে এইটো কুৱেশ্যন অলৰেডি আহি গৈছে চ' অপশ্যন নম্বৰ এইটো কাৰেক্ট হ'ব নেক্সট অহ আমি দুই নম্বৰ কুৱেশ্যনটোলৈকে ড্ৰাইবৰণ ৰিয়েক্ট ইণ্ডিপেণ্ডেণ্টলি উইথ অক্সিজেন এণ্ড এইচ টু ডাইবৰেন বুলি ক'লে বি টু এইচ ছিক্স প্লাছ অ' টু এইটো কি পাবা তোমালোকে কি পাবা বি টু অ' থ্ৰী পাবা বি টু ও থ্রি আর কি পায় এইটা ওয়াটার পায় ওকে এগেইন বি টু এইচ সিক্সর যদি তোমাদের কি রিক্ট করা দিছে এইচ টু ওকে এই তোমাল ফেমাচন ফেমাশ কম্পাউন্ট হব অর্থোবরিক এসিড এইচ থ্রি বিপশন নম্বর কোনো অপশন নম্বর এ উইল বি দ্য ক্যারেক্ট এনসার লিখি যাবা দেই একেলগে নেক্সট চোৱা দা ৰিলেট ষ্টিটি অফ প্লাছ ওৱান অক্সিডেশ্যন ষ্টেট অফ গ্ৰুপ থাৰ্টিন এলিমেণ্ট ফল' দা অৰ্ডাৰ তোমালোকে প্লাছ ওৱান অক্সিডেশ্যন ষ্টেট তোমালোকৰ কিহৰ কাৰণে হয় এইটো জানা তোমালোকৰ পৌৰ চিল্ডিং কনষ্টেণ্ট যিটো ইনাৰ পিয়াৰ এফেক্টৰ কাৰণে প্লাছ ওৱান ষ্টেবিলিটি তলৰ ফালে বাঢ়ি বাঢ়ি আহি থাকে চ' মানে তোমালোকৰ কি হ'ব এলুমিনিয়ামে সদায় প্লাছ থ্ৰী দেখায় এলুমিনিয়ামে প্লাছ ওৱান কেতিয়াও দেখাব নোৱাৰে বাট একদম তলৰ যিটো ঠেলিয়াম আছে থেলিয়ামে তোমালোকৰ কি দেখাব পাৰে প্লাছ ওৱান দেখাব পাৰে মানে প্লাছ ওৱানে দেখাই নৰ্মেলি অ'কে চ' আমাৰ অপশ্যন নম্বৰ হ'ব এলুমিনিয়াম গেলিয়াম ইণ্ডিয়াম দেন থেলিয়াম চ' অপচন নম্বৰ কোনটো হ'ব বি অ'কে চাৰি নম্বৰটো চোৱা দ্য নাম্বাৰ অফ টু চেণ্টাৰ টু ইলেক্ট্ৰন এণ্ড থ্ৰী চেণ্টাৰ টু ইলেক্ট্ৰন বৰ্ণ ইন বি টু এইট ছিক্স এইটো তোমালোকে জানা অলৰেডি বি টু এইট ছিক্স যদি চাব যোৱা আমি এনেকৈ যদি লিখোঁ বি টু এইট ছিক্সক চ' এনেকৈ লিখিলে

এলুমিনিয়াম ইজ ইউজুৱেলি ফাউণ্ড ইন প্লাষ্টিক অক্সাইডেশ্যন ষ্টেট ইন কনট্ৰাষ্টিয়াম প্লা ইন এগজিষ্ট ইন প্লাছ ওৱান এণ্ড প্লাষ্টিক অক্সাইডেশ্যন ষ্টেট দিছ ইজ ডিউ টু দা অলপতে মই কৈ আহিছোঁ এইটো কিহৰ কাৰণে হয় ইনাৰ পেয়াৰ ইফেক্টৰ কাৰণে আমাৰ এইটো হয় নেক্সট কুৱেশ্যনটো চোৱা এইটো বহুত ধুনীয়া কুৱেশ্যন এইটো ভুল হোৱাৰ চান্স বহুত থাকিব দ্য ইনক্ৰিজিং অৰ্ডাৰ অফ এটমিক ৰেডিয়াই অফ দ্য ফলিং গ্ৰুপ থাৰ্টিন এলিমেণ্ট থাৰ্টিন এলিমেণ্টৰ তোমাৰ এটমিক ৰেডিয়াৰ ইনক্ৰিজিং অৰ্ডাৰটো সুধিছে এইটো ইম্পৰ্টেণ্টে লিখি থৈ দিবা এইটো তোমাৰ কি হয় গেলিয়ামত তোমাৰ ডি অৰবিটেল অহাৰ কাৰণে কি হৈ যায় তোমাৰ মই ডিৰেক্টলি কৈ দিওঁ তোমালোকৰ পুৰ চিল্ডিং এফেক্ট ইন গেলিয়াম মানে গেলিয়ামত তোমাৰ চিল্ডিং এফেক্টটো বহুত কম হৈ যায় কম এনে তোমাৰ নৰ্মেলি কি হয় টপটো বটমলৈকে আহিলে ইনক্ৰি ৰেডিয়াছ তোমাৰ কি হয় ৰেডিয়াছ ইনক্ৰিজ হয় টপটো বটমলৈকে আহিলে বাট যিহেতু গেলিয়ামটো গেলিয়ামত ডি অৰবিটেলৰ চিল্ডিংটো বহুত কম হৈ যায় কম হোৱাৰ কাৰণে তোমাৰ ইয়াৰ কি বুলি কয় এইটো যিটো ৰেডিয়াছ সেই ৰেডিয়াছটো কমি আহে কমি অহা কাৰণে তোমাৰ অৰ্ডাৰটো আহিব গেলিয়াম চবতকে কম তাৰপিছত এলুমিনিয়াম তাৰপিছত ইণ্ডিয়াম থেলিয়াম মনত ৰাখিবা তোমালোকে হয়তো জানা কিছুমানে এইটো বস্তু মনত কৰিবা নেক্সট আৰু এইট নম্বৰ কুৱেশ্যনটোলৈকে এইটো বহুত ধুনীয়া কুৱেশ্যন বি অ' এইচ থ্ৰী ছডিয়াম হাইড্ৰক্সাইড এনে বি অ' টু এনে বি এ বি এইচ ফ'ৰ প্লাছ ইচ্ছ টু হাউ কেন দিছ ৰিয়েকশ্যন ইজ মেড টু প্ৰচিড ইন ফৰৱাৰ্ড ডিৰেকচন চোৱা যদি ৰিয়েকশ্যন এটা তোমাৰ ফৰৱাৰ্ড ডিৰেকশ্যনত প্ৰচিড হ'ব লাগে ফৰৱাৰ্ড ডিৰেকশ্যনত প্ৰচিড হব লাগিলে এই যিটো কম্পাউণ্ড ফৰ্ম হৈছে ন এই কম্পাউণ্ডটো কি হব লাগিব ষ্টেবুল এই কম্পাউণ্ডটো কি হয় যিবিলাকে জে ডিলি পৰিছে জানা ইয়াতে এই ৰিয়েকশ্যনটো প্ৰচিড কৰিব লাগিলে তোমালোকৰ আমি এটা বস্তু দিওঁ সেইটো হ'ল চিচ ওৱান টু ডায়ল চিচ ওৱান টু ডায়লে কি কৰিব ইয়াৰ লগত তোমালোকৰ এই যিটো কম্পাউণ্ড আছে ন বিচ আছে এই কম্পাউণ্ডৰ কি কৰিব কমপ্লেক্স এটা বনাব কমপ্লেক্স এটা ফৰ্ম কৰিব ফৰ্ম কৰাৰ কাৰণে তোমালোকৰ কি হ'ব এই কম্পাউণ্ডটো ষ্টেবুল হ'ব ষ্টেবুল হোৱাৰ কম্পাউণ্ডটো যিমানে ষ্টেবুল হ'ব সেই মানে ফৰৱাৰ্ডটো প্ৰচিড কৰিব বুজিছানে চ' অপচন নাম্বাৰ এ উইল বি দা কাৰেক্ট অপশ্যন অকে নেক্সট আহো এইচ থ্ৰী বি অ' থ্ৰী এইচ থ্ৰী বি অ' থ্ৰী তোমালোকে এইটো জানা বহুতে হয়তো ভুল কৰিবা এইচ থ্ৰী বিঅ' থ্ৰী সদায় মনোবেচিক এচিড আৰু উইক লিভিচ এচিড লিভিচ এচিড হয় এইচ থ্ৰী বিঅ' থ্ৰী লিভিচ এচিড আৰু লগতে মনোবেচিক এচিড হ'ব অ'কে নেক্সট আহা দ্য কম্পাউণ্ড ইন কম্পাউণ্ড অফ দ্য টাইপ ই চি এল থ্ৰী হুৱেৰ ই ইকুৱেল টু বৰন ফচফৰাচ আৰ্চেনিক অ'ৰ বিচমাথ দ্য এংগল চি এল ই চি এল ফৰ ডিফাৰেণ্ট ই আৰ ইন দ্য অৰ্ডাৰ চোৱা কুৱেশ্যনটো বহুত ধুনীয়া কুৱেশ্যন কাৰণ কিয় ইয়াতে বৰণ দিছে দেন আহিব ফচফৰাছ দেন আহিব আৰ্চেনিক আৰু বিষ্মাত তোমাৰ এই এই গোটেইকেইটা এই তিনিটা কম্পন যে আছে এই তিনিটা কম্পন এটা বেলেগ গ্ৰুপৰ নাইট্ৰজেন গ্ৰুপৰ আৰু এইটো এটা বেলেগ গ্ৰুপৰ ইহঁতৰ হাইব্ৰিডাইজন হ'ল কি হয় হাইব্ৰিডাইজন ইহঁতৰ হ'ল এছ পি থ্ৰী আৰু ইয়াৰ হ'ল এছ পি টু এছ পি টু হ'লে এংগল কিমান আহে ওৱান টুৱেণ্টি ডিগ্ৰী

আহে চ' অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব ইয়াতে তোমালোকে যদি চোৱা অপশ্যন নম্বৰ কোনটো কাৰেক্ট পাবা বি মানে চবতকে বৰণৰ বেছি তাৰপিছত ফচফৰাচ তাৰপিছত আৰ্চেনিক তাৰপিছত বিস্মাৰ্থ অকে তাৰপিছত দিছে মডাৰেট ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটি ইজ চৌন বাই মডাৰে ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটি এটা শ্ব' কৰিব লাগিলে ইয়াতে কোনে শ্ব' কৰে যাত য'ৰ য'ত ইলেক্ট্ৰন ঘূৰি ফুৰে সিহে শ্ব' কৰিব ইয়াতে ডায়মণ্ডত ইলেক্ট্ৰন ঘূৰি ফুৰে নেকি ডায়মণ্ডত যদি ইলেক্ট্ৰন ঘূৰি ফুৰে তোমালোকে পিন্ধিব পাৰিবা নেকি নোৱাৰা চিলিকাতটো কৰিবই নোৱাৰে চ' অনলি কোন থাকিল গ্ৰেফাইট গ্ৰেফাইডত কি হৈ থাকে এটা লেয়াৰ ষ্ট্ৰাকচাৰ থাকে ন এটা ইলেক্ট্ৰন তোমাৰ কি হৈ থাকে ঘূৰি ফুৰি থাকে জানা এইটো এটা ইলেক্ট্ৰন ঘূৰি ফুৰি থাকে গ্ৰেফাইটত চ' ই কি কৰে ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটি যে শ্ব' কৰে অ'কে হৈ গ'ল এইখিনি কুৱেশ্যন

তোমালোকৰ এইটো বস্তু জাষ্ট মেমৰি বেছ কুৱেশ্যন এইটো এমৰফাছ ফৰ্ম অফ চিলিকাটো চাব গ'লে এইটো কি বুলি কয় কেচ এল গুড় বুলি স্পেলিং প্ৰনাউনচিয়েচনটো হোৱা নাই এইটো অপশ্যন আহে বাকী কোৱাডছ ট্ৰাইডিমাইট ক্ৰিষ্টবেলাইট এইবিলাক তোমালোকৰ এমৰফাছ নহয় এইটো চলিড ফৰ্ম অফ চিলিকা ট্ৰাইডিমাইট ক্ৰিষ্টবেলাইট কোৱাৰ্ড বুলি কয় অ'কে চিলিকাৰ ছলিড ফৰ্ম দুটা ফৰ্ম ভাগে এটা হ'ল চলিড ফৰ্ম আৰু এটা হ'ল এমৰফাছ এমৰফাছ ফৰ্মটো কে এছ এল গুড় বুলি কয় আৰু বাকী চলিড ফৰ্মকেইটাক একেইটা বুলি কয় অকে চি ছিক্সটি ইজ এন এলেক্ট্ৰপ কাৰ্বন কনটেণ্ট কেইটা এইটো তোমালোকৰ বহুত ধুনীয়া কুৱেশ্যন আহিব পৰা কুৱেশ্যন বাৰটা পেণ্টাগন থাকে বিছটা হেক্সাগন থাকে অ'কে আহি যাব এইটো কুৱেশ্যন দ্য এলিমেণ্ট ডেট ডেট ডাছ নট শ্ব' কেটিনেচন কেটিনেশ্যন কোনে শ্ব' কৰিব নোৱাৰে কাৰণ কিয় ইয়াতে কেটিনেশ্যন শ্ব' কৰিব নোৱাৰা এটাই বস্তু আছে লেড লেডে কেটিনেশ্যন শ্ব' কৰিব নোৱাৰে কাৰণ কিয় লেডত তোমাৰ কিমান থাকে প্লাছটোহে বেছি ষ্টেবুল হয় ন ইনাৰ পেয়াৰ এফেক্টৰ কাৰণে চ' ই কেটিনেচন প্ৰপাৰ্টি শ্ব' কৰিব নোৱাৰে নেক্সট আহো দা এলিমেণ্ট ডেট শ্ব' গ্ৰেটাৰ এবিলিটি টু ফৰ্ম পি পাই পি পাই মাল্টিপল বৰ্ণ এইটো তোমালোকে জানা এইটো হয় তোমালোকৰ কাৰ্বন বাকীবিলাকেতো ফৰ্ম কৰিব নোৱাৰে অ'কে কাৰণ কিয় বাকীবিলাকত ডি অৰবি তেল আহি যাব ডি পাই ডি পাই পি পাইহে হ'ব কাৰ্বনত অকল পি অৰবিটেল আছে চ' পি পাই পি পাই ডেট ক্লৰাইড ডেট কেনট গেট হাইড্ৰলাইজ ইজ তোমালোকৰ চোৱা ক্লৰাইড কেনট গেট হাইড্ৰলাইজ ইজ এতিয়া হাইড্ৰলাইজ ৰিয়েকশ্যনটো হ'ব গ'লে এতিয়া চোৱা কাৰ্বন চি চি এল ফ'ৰ চি কাৰ্বনত তোমাৰ কি আছে এছ পি থ্ৰী কাৰ্বনত ডি অৰবিটেল আছে নেকি নাই যদি নিউক্ল'ফেল এটা আহে মানে হাইড্ৰলাইজ হাইড্ৰলাইজ মানে ৱাটাৰ দিছা ৱাটাৰ দিলে ইয়াৰ হাইবিদাইজেশ্যনটো কি হৈ যাব লাগিব এছ পি থ্ৰী দি ট্ৰেঞ্জিশ্যন ষ্টেট এটা আহিব টি বি পি ষ্ট্ৰাকচাৰ এটা পাব লাগিব তেতিয়াহে তোমাৰ হাইবিডাইজেশ্যন মানে হাইড্ৰলাইজ কৰিব পাৰিবা বাট ইয়াতে হাইব্ৰিডাইজ ডি অৰবিটেল আছে এই গোটেইকেইটাতে সো ইহতে টি বি পি স্ট্রাকচার লাগে কনভার্ট হই কিনে হাইড্রোলাইজ হবো পারে বাট ইন ওয়ারে সো অপশন নাম্বার কোনটো হবো অপশন নাম্বার বি উইল বি দা কারেক্ট অপশন নেক্সট আহু কারেক্ট স্টেটমেন্ট এবাউট 1 টু 4 রিগার্ডিং সিলিকন সিলিকন তোমালোক এটু জানা এটু মেমরি মেমরি নহয় এটু জানিব লাগিব মোর কারেক্ট সিং দিয়া আছে দে আর পলিমার উইথ হাইড্রোফোবিক ক্যারেক্টার হাইড্রোফোবিক ক্যারেক্টার মানে পানি তোমালোক বেয়া পায় দে আর বায়োকম্পেটিবল বায়োকম্পেটিবল হিসাবে ইউজ করে ইজুয়ালি দে আর ৰেজিষ্টেণ্ট টু অক্সিডেশ্যন এণ্ড ইউজ মানে অক্সিজেন ওজন এইবিলাকৰ লগত ইহঁতে ৰিয়েক্ট নকৰে ইউজ কৰে হয়নে নহয় চ' এইটো অপশ্যন হ'ব তোমালোকৰ ওৱান টু এণ্ড ফ'ৰ দিছ ওৱান অ'কে ষ্ট্ৰাকচাৰ অফ চিলিকেট ইন হুইচ থ্ৰী অক্সিজেন এটম অফ এছ আই অ' ফ'ৰ ফ'ৰ মাইনাছ আৰ এতিয়া মই এইটো তোমালোকক ডিৰেক্ট ক্লিক কৈ দিওঁ দহ নম্বৰটো তোমালোকৰ যদি তিনিটা অক্সিজেন এটম শ্বেয়াৰ কৰে ন উইথ তিনিটা অক্সিজেন এটম শ্বেয়াৰ কৰিলে তাক কয় চিটছিলিকেট অ'কে তিনিটা অক্সিজেন এটম চিট কৰিলে পিছলৈকে এইটো জেমৰটো আহি যায় দেই চিট চিলিকেট বুলি কয় চ অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব বাট একেলগে মই গোটেইকেইটা কৈ দিওঁ পাইৰ'ছিলিকেটত তোমাৰ কেইটা অক্সিজেন এটম শ্বেয়াৰ কৰে পাইৰ'ছিলিকেটত অনলি ওৱান পাইৰ'ছিলিকেটত এটা অক্সিজেন এটম শ্বেয়াৰ কৰে লিনিয়াৰ চেইনত দুটা কেইটা দুটা আৰু থ্ৰী ডাইমেনশ্যনেলত তোমালোকৰ অল ফ'ৰ মানে চাৰিটাই থ্ৰী ডাইমেনশ্যনেল চিলিকেটত চাৰিটাই শ্বেয়াৰ কৰিব অ'কে চ' অপশ্যন নম্বৰ বি টো কাৰেক্ট হ'ব আহিব পাৰে দেই এইটো কুৱেশ্যন নেক্সট আহোঁ এম আই টু এছ আই চি এল টু অন হাইড্ৰলাইচিছ উইল প্ৰডিউচ তোমালোকৰ এইটো কি প্ৰডিউচ কৰিব সুধিছে প্ৰথমতে এইটো তোমালোকৰ চোৱা এইটো আছে এম আই এছ আই তোমালোকৰ বহুত ধুনীয়া টপিক ন এইটো এইটো বনিলে তাৰপিছত কি কৰিব ই পলিমাৰাইজ হৈ যাব চ' অপশ্যন নম্বৰ কোনটো হ'ব চি বুজিছা ন এইটো তোমালোকৰ অপশ্যনত থাকিব পাৰা দেই এইটো কিন্তু হ'ব নোৱাৰে কাৰণ কিয় পলিমাৰাইজ হৈ যাব ন পলিমাৰাইজ হলে তোমাৰ আল্টিমেটলি এই কম্বাউনটো পাবা বুজিছা এইটো হুল কৰি নিলেখিবা নেক্সট আহো আইডেণ্টিফাইড দা কাৰেক্ট অৰ্ডাৰ অফ এচিডিক ষ্টেণ্ট অফ কাৰ্বন ডাই অক্সাইড কপাৰ অক্সাইড কেলচিয়াম অক্সাইড আৰু হাইড্ৰজেন ৱাটাৰ আছে চ' ইয়াতে চোৱা কার্বন ডাই অক্সাইড তো তোমালে অলরেডি জানা কার্বন অক্সাইডটো কি হয় এচিডিক ওকে এসিডিক স্টেন সুধিছে বাকি মেটেলৰ যিবিলাক অক্সাইড থাকে সেইবিলাক হল বেসিক সো কার্বন ডাই অক্সাইড কত আছে এই কাৰ্বন কার্বন অক্সাইড আছে নেক্সট কার্বন অক্সাইডৰ পিছত ক্যালসিয়াম অক্সাইড আছে হব পাৰে নেকি বা কপার অক্সাইড আছে হব পাৰে নেকি নহয় সো কার্বন ডাই অক্সাইডৰ ওয়াটার ওয়াটার হে মোর দেন আহিব আবার কপার অক্সাইড দেন আহিব কেলছিয়াম অক্সাইড সো অপশন নম্বৰ এ উইল বি দ্য কাৰেক্ট অপশন অ'কে থাৰ্টিন নম্বৰ চোৱা হুইচ ওৱান অফ দ্য ফল'য়িং অক্সাইড ইজ নিউট্ৰেল নিউট্ৰেল বুলি কোৱাৰ লগে লগে তোমালোকৰ বাকীখিনাতো এইকেইটাটো তোমালোকে জানাই অলৰেডি এইকেইটা বেচিক আমি জানো মই ক'লোৱেই অলৰেডি বেচিক বা এচিডিক এইটো অকল তোমালোকৰ কি পায় কাৰ্বন মনক্সাইডটো হ'ল এটা নিউট্ৰেল অক্সাইড অ'কে হুইচ অফ দ্য ফলয়িং হেলাইট ইজ লিছ ষ্টেবল এণ্ড লেচ ডাউটফুল একজিষ্টেণ্ট অপশ্যন নাম্বাৰ ডি কাৰণ কিয় ইয়াতে পি বি কি হয় পি বি প্লাছ টুহে থাকে এইটো প্লাছ ফ'ৰ দেখাই আছে চ' এইটো হ'ব নোৱাৰে চ' অপশ্যন নাম্বাৰ ডি উইল বি দা কাৰেক্ট অপশ্যন চ' আজিলৈ আমি ইমানতে এৰিছোঁ তোমালোকৰ বাকী যিখিনি ডাউট থাকে বাকী মই কমেণ্টত ক'লেই হ'ল বাকীখিনি আৰু তোমালোকৰ বহুতখিনি কুৱেশ্যন এইখিনি কুৱেশ্যন এনেকুৱা কুৱেশ্যনে আহিব তোমালোকৰ ইমান টেনশ্যন ল'ব নালাগে অ'কে বাই